পৃথিৱীখনক ঠাণ্ডা কৰি ৰাখিবৰ বাবে বিজ্ঞানীসকলে এতিয়া নতুন পদক্ষেপ গ্ৰহণ কৰিছে। পৃথিৱীখনত যিহেতু গোলকীয় উষ্ণতা বৃদ্ধি পাইছে, কেনেকৈ পৃথিৱীখনক ঠাণ্ডা কৰি ৰাখিব তাৰ বাবে বিজ্ঞানীসকলে যৎপৰ নাস্তি চেষ্টা চলাই আছে আৰু তাৰ মাজতে এতিয়া $20 কোটি খৰচ কৰি হীৰাৰ ধূলি বিয়পোৱা হ'ব। বায়ুমণ্ডলত এতিয়া হীৰাৰ ধূলি অৰ্থাৎ ডায়মণ্ড স্প্ৰে কৰা হ'ব, যাৰ পাছত আচলতে পৃথিৱীখন শীতল পৰিব। বিজ্ঞানীসকলে ক'ব বিচাৰিছে এই কথা আৰু এই মুহূৰ্তত আচলতে এটা ভাল খবৰ বুলিয়ে ক'ব লাগিব। আমি গ্ৰাফিক্স প্লেটৰ সহায়ত খবৰৰ সবিশেষ লৈ আনিছোঁ। আৰু বায়ুমণ্ডলত বিয়পোৱা হ'ব হীৰাৰ ধূলি অথবা ডায়মণ্ড স্প্ৰে বুলি ক'ব পাৰি। বায়ুমণ্ডলত বিয়পোৱা হ'ব, খৰচ কৰা হ'ব $20 কোটি আৰু পৃথিৱীখনক ঠাণ্ডা কৰি ৰাখিবৰ বাবে প্ৰত্যেক বছৰে 5,00,000 টন হীৰা গুড়ি বিয়পোৱা হ'ব। জলবায়ু সংকটৰ সৈতে মোকাবিলা কৰিবলৈ বিজ্ঞানীসকলৰ অন্যতম প্ৰচেষ্টা। হীৰাৰ ধূলি বায়ুমণ্ডলত বিয়পাই পৃথিৱীখন শীতল কৰিব পাৰি আৰু এই কথাই অধ্যয়নত উন্মোচিত হৈছে। আৰু অযুক্তিকৰ জানি যেন লাগিলেও আচলতে এই কথা আচলতে সঁচা, কিয়নো গোলকীয় উষ্ণতা যিহেতু পৃথিৱীত বৃদ্ধি পাইছে আৰু যি যাক আচলতে কমাবৰ বাবে বা নিয়ন্ত্ৰণত ৰাখিবৰ বাবে হ্ৰাস কৰিবৰ বাবে পৃথিৱীখনক শীতল কৰি ৰাখিবৰ বাবে বিজ্ঞানীসকলে যৎপৰোনাস্তি দীৰ্ঘ সময়ৰ পৰা চেষ্টা চলাই আহিছে আৰু তাৰেই প্ৰচেষ্টাৰ এটা ৰূপ বুলি ক'ব লাগিব। এটা পদক্ষেপ গ্ৰহণ কৰিছে যে হীৰাৰ এবাৰ বায়ুমণ্ডলত হীৰাৰ ধূলি বিয়পোৱা হ'ব অৰ্থাৎ ডায়মণ্ড স্প্ৰে কৰা হ'ব, যাৰ বাবে পৃথিৱীখনক আচলতে ঠাণ্ডা কৰি ৰাখিবলৈ সক্ষম হ'ব আৰু প্ৰতি বছৰে 5,00,000 টন হীৰা গুড়ি বিয়পোৱা হ'ব আৰু লগতে খৰচ কৰা হ'ব $20 কোটি আৰু অতিকে ব্যয়বহুল বুলি ক'ব লাগিব। কিন্তু শুনিবলৈ আচহুৱা যেন লাগিলেও বা অযুক্তিকৰ যেন লাগিলেও ইয়েই হৈছে সঁচা। আৰু জিঅ' ফিজিকেল ৰিচাৰ্চ লেটাৰ্ছত প্ৰকাশিত গৱেষণা পত্ৰখনৰ মতে বছৰি 5,00,000 টন হীৰা গুড়িয়ে বিশ্বৰ উষ্ণতা বহু পৰিমাণে হ্ৰাস কৰিব পাৰিব আৰু যেতিয়া সূৰ্যৰ পোহৰত চিকচিকীয়া হীৰাৰ ধূলি পৰিব অৰ্থাৎ ডায়মণ্ড স্প্ৰে কৰা হ'ব সূৰ্যৰ পোহৰৰ ওপৰত, বায়ুমণ্ডলত যেতিয়া ডায়মণ্ড স্প্ৰে কৰিব তেতিয়া ইয়াৰ বেছিভাগেই বায়ুমণ্ডলৰ পৰা পুনৰ প্ৰতিফলিত হ'ব আৰু ফলত তাপো কমি যাব আৰু এই ধাৰণা সেই গৱেষণা পত্ৰখনত প্ৰকাশ পাইছে। আৰু গৱেষকসকলৰ মতে যদি এই প্ৰক্ৰিয়া 45 বছৰতকৈও অধিক সময় চলাব পাৰি অৰ্থাৎ বায়ুমণ্ডলত যদি হীৰাৰ ধূলি বিয়পোৱাৰ যি কাম আৰম্ভ কৰাৰ কথা আছে এই প্ৰক্ৰিয়া যদি 45 বছৰতকৈও অধিক মাত্ৰাত চলাব পাৰে তেন্তে এই প্ৰক্ৰিয়াই বিশ্বৰ উষ্ণতা প্ৰায় 2.9 ডিগ্ৰী ফাৰেনহাইট পৰ্যন্ত হ্ৰাস কৰিব পাৰিব। কিন্তু এই পৰিকল্পনা কাৰ্যকৰী কৰাটো দেখাত আচলতে যিমান সহজ নহয় সেয়া ইমান সহজ নহয় কাৰণ সমগ্ৰ প্ৰক্ৰিয়াটো যিমান ব্যয়বহুল সিমানেই শ্ৰম নিবিড় হৈ পৰিব। আৰু পৃথিৱীৰ উষ্ণতা হ্ৰাস কৰিবলৈ 45 বছৰ ধৰি হীৰা গুড়ি বিয়পাই দিলে হয়তো প্ৰায় $2 বিলিয়ন খৰচ কৰিব লাগিব। বিজ্ঞানীসকলে আনুমানিকভাৱে এই মূল্য উলিয়াইছে আৰু কেৱল পৰীক্ষাৰ বাবে ইমান টকা খৰচ কৰাটো আচলতে একেবাৰে অৰ্থহীন বুলিও কোৱা হৈছে। কিন্তু গৱেষকসকলে যুক্তি আগবঢ়াইছে যে এই খৰচ বৰ্তমান পৃথিৱীত জলবায়ু সংকট যি আতংকজনকভাৱে বৃদ্ধি পাইছে তাৰ সৈতে মোকাবিলা কৰিবলৈ কিন্তু একোৱেই নহয়। আৰু লগতে গৱেষকসকলে এইটোও বিশ্বাস কৰে যে সেই পৰীক্ষাবোৰ যিমানেই অবাস্তৱ যেন নালাগিলেও কিন্তু জলবায়ু পৰিৱৰ্তনৰ বিৰুদ্ধে যুঁজিবলৈ হ'লে সকলো সম্ভাৱ্য পৰীক্ষা কৰিব লাগিব। যিহেতু বাৰে বাৰে যে দেখিবলৈ পোৱা গৈছে পৃথিৱীৰ গছ কাটি ভংগ কৰা হৈছে যাৰ বাবে গোলকীয় উষ্ণতা বৃদ্ধি পাইছে আৰু সেই উষ্ণতা বৃদ্ধিৰ বাবে আচলতে বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে আৰু তাপমাত্ৰা বৃদ্ধি পোৱা দেখিবলৈ পোৱা যায় যাৰ বাবে পৃথিৱীখন যাতে ঠাণ্ডা কৰি থ'ব পাৰে শীতল কৰি ৰাখিব পাৰে তাৰ বাবে এতিয়া বায়ুমণ্ডলত হীৰাৰ ধূলি বিয়পোৱা হ'ব অৰ্থাৎ ডায়মণ্ড স্প্ৰে কৰাৰ কথা ভাবিবলৈ বাধ্য হৈছে এতিয়া বিশেষজ্ঞসকলে। বিজ্ঞানীসকলে এতিয়া $20 কোটি খৰচ কৰি বায়ুমণ্ডলত হীৰাৰ ধূলি বিয়পোৱাৰ কথা উল্লেখ কৰিছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7011730 অথবা